নমস্কাৰ বন্ধু বান্ধৱীসকল মই হৈছোঁ শিৱপ্ৰসাদ খনিকৰ আজি আলোচনা কৰিম ৰিজনিঙৰ এটা গুৰুত্বপূৰ্ণ পাঠ কাউণ্টিং অফ ফিগাৰ্চৰ বিষয়ে কাউণ্টিং অৱ ফিগাৰ্চৰ ওপৰত এছ এছ চি বা অন্যান্য একজামবোৰতো প্ৰায় এটা বা দুটা কুৱেশ্যন সোধা দেখা যায় আৰু টেট নাইবা বি এড এণ্ট্ৰেন্স এক্সামতো এনেধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা খুবেই আছে যদি আপোনালোকে ফিগাৰ কাউণ্টিং কৰিব জানে তেতিয়াহ'লে কম সময়তে শুদ্ধটো দিব পাৰিব যদি নাজানে তেতিয়াহ'লে বহুত সময় খৰচ কৰিব লগা হ'ব আৰু শুদ্ধ নহ'ব পাৰে আপোনালোকে জানে যে এনেধৰণৰ এক্সামবোৰত খুব কম সময় পোৱা যায় ধৰি লওক আপোনালোকক এনেধৰণে পৰীক্ষাত দিয়া আছে আৰু আপোনালোকক বৰ্গ বা আয়ত মুঠ কেইটা আছে বিচাৰিব লাগে যদি আপোনালোকে এটা এটাকৈ বিচাৰি থাকে বা এটা এটাকৈ লেখ কৰি থাকে তেতিয়াহ'লে বহুতো সময় খৰচ কৰিব লাগিব আৰু কি ঠিক শুদ্ধতৰ নাপাবও পাৰে সেয়েহে মই আজি আপোনালোকক যিকেইটা টিপছ বা নিয়ম ব্যৱহাৰ কৰিলে শুদ্ধ ফিগাৰ্ছ কাউণ্টিং কৰিব পাৰি সেই নিয়মকেইটাৰ বিষয়ে ক'ম গতিকে ভিডিঅ'টো শেষলৈকে চাব যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল পোনপ্ৰথমৰ প্ৰশ্নটো চাওক দি মেক্সিমাম নাম্বাৰ অফ স্কাৰ্ছ ইন দ্য গিভেণ্ড ফিগাৰ ইজ নাইন টেন থাৰ্টিন ফ'ৰটিন অৰ্থাৎ ইয়াত কেইটা স্কোৱাৰছ দিয়া আছে আমি বিচাৰি উলিয়াব লাগে যদি আমি এটা এটাকৈ লেখ কৰো লক্ষ্য কৰিব এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা এইটো এটা হৈছে দহটা এইটো এটা হৈছে এঘাৰটা এইটো এটা হৈছে বাৰটা এইটো এটা হৈছে তেৰটা আৰু গোটেইটো এটা হৈছে চৌধুৰটা আমি দেখিলোঁ যে ইয়াত চৌধৰটা আছে আমি এনেধৰণে এটা দুটা তিনিটা চাৰিটাকৈ লেখ কৰি থাকোঁতে বহুতখিনি সময় লাগিলে আৰু এনেধৰণে লেখ কৰিলে কি ঠিক শুদ্ধটোতো কেতিয়াবা নাপাবও পাৰোঁ যিহেতু ইয়াত কম দিয়া আছে যদি সৰহকৈ দিয়ে তেতিয়াহ'লে শুদ্ধটো উলিয়াওঁতে আমাৰ বহুত সময় লাগিব আৰু শুদ্ধটোতো আমি নাপাবও পাৰোঁ সেয়েহে আজি মই আপোনালোকক এনেকুৱা ধৰণৰ এটা পদ্ধতিৰ বিষয়ে ক'ম যি পদ্ধতিৰ দ্বাৰা আপোনালোকে খুব কম সময়তে খুব সহজতে শুদ্ধ উত্তৰটো উলিয়াব পাৰিব মই কৈছোঁ আপোনালোকে পোন প্ৰথমে নাম্বাৰ অফ কলম লেখ কৰক ওৱান টু থ্ৰী নাম্বাৰ অফ কলম হৈছে থ্ৰী নেক্সট আপোনালোকে লেখ কৰক নাম্বাৰ অফ ৰ' ওৱান টু থ্ৰী আমি দেখা পালোঁ যে নাম্বাৰ অফ কলম আৰু নাম্বাৰ অৱ ৰ' সমান তিনি আৰু তিনি সমান গতিকে আমি ক'ব পাৰোঁ যে এন গুণা এন যদি এনেধৰণে হয় আপোনালোকে বৰ্গ যেতিয়া উলিয়াবলৈ যাব বৰ্গ উলিয়াবলৈ যাওঁতে যদি নাম্বাৰ অফ ৰ' আৰু নাম্বাৰ অফ কলম দুয়োটাই সমান হয় তেতিয়াহ'লে আপোনালোকে এই পদ্ধতিটো ব্যৱহাৰ কৰিব পোনপ্ৰথমে কি কৰিব লাগে যিকোনো এটা ফালে অৰ্থাৎ নাম্বাৰ অফ ৰ' হওক বা নাম্বাৰ অফ কলম যিকোনো এটা ফালে ল'লেই হ'ল আপোনালোকে এটা ছাইডৰ নাম্বাৰখিনি লৈ ল'ব ওৱান টু থ্ৰী তাৰপিছত আপোনালোকে প্ৰত্যেকটোৱে প্ৰত্যেকটোক স্কোৱাৰ কৰি প্লাছ কৰি দিলে যিটো মান পাব সেই মানটোৱে হৈছে স্কোৱাৰছৰ মান আপোনালোকে চাওক পোন প্ৰথমে আছে ওৱান গতিকে ওৱান এগুণ ওৱান প্লাছ টু প্লাছ থ্ৰী এজুগা আপোনালোকে চাওক এক এগুণে এক দুই দুগুণ চাৰি তিনি তিনি গুণ ন গোটেইকেইটা যোগ কৰি দিয়াৰ লগে লগে উত্তৰ হ'ল ফ'ৰটিন চৌধৰ আপোনালোকে দেখিলে যে খুব কম সময়তে আপোনালোকে চৈধ্য উত্তৰটো পোৱা গ'ল গতিকে আগতে লেখ কৰি থাকোঁতে বহুত সময় লাগিছিলে গতিকে আপোনালোকে যদি এনেধৰণে এন গুণা এন ৰ' আৰু কলম যদি এন গুণা এন হয় তেতিয়াহ'লে এই পদ্ধতিৰে ব্যৱহাৰ কৰিব যদি এন গুণা এন নহয় অৰ্থাৎ ৰ' আৰু কলম যদি সমান নহয় তেতিয়াহ'লে আপোনালোকে কি কৰিব যদি ৰ' আৰু কলম সমান নহয় তেতিয়াহ'লে একেটা পদ্ধতিৰে যিহেতু কৰিব নোৱাৰে সেয়েহে মই আপোনালোকক পুথিটো শিকাই দিছোঁ পোনপ্ৰথমে আপোনালোকে নাম্বাৰ অফ কলম লেখ কৰিব ওৱান টু থ্ৰী ফ'ৰ নেক্সট নাম্বাৰ অফ ৰ' লেখ কৰিব ওৱান টু থ্ৰী আপোনালোকে ৰৌ বেছি হ'লেও ক'ব লগা নাই বা কলম বেছি হ'লেও ক'ব লগা নাই যিকোনো যিটোৱে বেছি নহওক লাগিলে আপোনালোকে এইটো বুদ্ধিৰেই ব্যৱহাৰ কৰিব পোনপ্ৰথমে কি কৰিব নাম্বাৰ অফ কলমৰ একেবাৰে শেষৰ মানটো ল'ব নাম্বাৰ অফ কলমৰ একেবাৰে শেষৰ সংখ্যাটো হৈছে চাৰি আৰু নাম্বাৰ অফ ৰৌ একেবাৰে শেষৰ মানটো ল'ব হৈছে তিনি দুইটা পূৰণ কৰিব তাৰপিছত প্লাছ কৰি চাৰিৰ পৰা এক কম আৰু তিনিৰ পৰা এক কম ল'ব অৰ্থাৎ নাম্বাৰ অৱ ৰ'ৰ একেবাৰে ডাঙৰ সংখ্যাটোৰ পৰা এক কমাই ল'ব লাগে আৰু নাম্বাৰ অফ কলমৰ একাই আটাইতকৈ ডাঙৰ সংখ্যাটোৰ পৰা এক কমাই ল'ব লাগে চাৰিৰ পৰা এক কম ল'লে তিনি ইনটো তিনিৰ পৰা এক কম ল'লে দুই প্লাছ এনেধৰণে আপোনালোকে যেতিয়ালৈকে শূন্য নাপায় কৰি গৈ থাকিব লাগে ইয়াৰ পিছত কৰিলে নিশ্চয় শূন্য ওলাব সেয়েহে কৰিলেও নকৰিলেও একেটাই নকৰাই ভাল ইয়াৰ পিছত আপোনালোকে অংকটো কৰি পেলাব লাগে তিনি চাৰি গুণ বাৰ প্লাছ তিনি দুগুণ ছয় প্লাছ দুই দুই এগুণ দুই এযুকেলটো হ'ল বাৰ ছয় ওঠৰ দুই বিছ আমি গম পালোঁ যে ইয়াত বিছটা বৰ্গ আছে আপোনালোকে ওপৰত দেখিলে যে বৰ্গ উলিয়াবলৈ হ'লে কেনেধৰণে উলিয়াব লাগে মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পাইছে এতিয়া আয়ত উলিয়াবলৈ হ'লে কেনেধৰণে উলিয়াব যদি আপোনালোকক আয়ত উলিয়াবলৈ দিয়ে তেতিয়াহ'লে আপোনালোকে কেনেধৰণে উলিয়াব চাই লওক একেবাৰে ইজি আয়ত উলিয়াবলৈ আপোনালোকে বৰ্গৰ দৰে ইয়াত যিহেতু নহয় এইটো এটা হৈছে আয়ত এইটো এটাও হৈছে যিহেতু আয়ত গতিকে বৰ্গ যেনেধৰণে উলিয়াইছে ঠিক তেনেধৰণেতো ইয়াত কৰিলে নহ'ব সেয়েহে ইয়াত এটা বুদ্ধি আছে আপোনালোকে ভালদৰে চাওক পোনপ্ৰথমে কৰিব লাগে আপোনালোকে নাম্বাৰ অফ কলম লেখ কৰক ওৱান টু থ্ৰী যিহেতু আপোনালোকক পৰীক্ষাত লিখিবলৈ নিদিয়ে সেয়েহে আপোনালোকে এইটো মনতে কৰিব লাগিব আৰু নাম্বাৰ অফ ৰ' হ'ল ওৱান টু থ্ৰী এইটো সমান হ'লেও হ'ব বা নহ'লেও আপোনালোকে এইটো বুদ্ধিৰে ব্যৱহাৰ কৰিব লাগে চাওক আপোনালোকে কি কৰিব লাগে এই নাম্বাৰকেইটা যোগ কৰিব লাগে দুই একে তিনি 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 ছয় আৰু এইফালে ঠিক একেধৰণে যোগ কৰিব লাগে ছয় এনেধৰণে যোগ কৰাৰ পিছত আপোনালোকে দুইটা পূৰণ কৰি দিব লাগে যি দুটামান পালে সেই দুটা পূৰণ কৰিব লাগে ছয় ছয় গুণ ছয়ত্ৰিছ অৰ্থাৎ ইয়াত ছয়ত্ৰিছটা আয়ত আছে যদি আপোনালোকৰ নাম্বাৰ অৱ ৰ আৰু নাম্বাৰ অৱ কলম সমান নহয় তেতিয়াও এইটো পদ্ধতিৰে ব্যৱহাৰ কৰিব লাগে চাওক ইয়াত আছে ওৱান টু থ্ৰী আৰু ইয়াত আছে টু গতিকে এইফালে লেখ কৰি আমি পালোঁ ছয় আৰু এইফালে লেখ কৰি আমি পালোঁ তিনি গতিকে আমি এতিয়া পূৰণ কৰি তুলে হৈ গ'ল ছিক্স ইণ্টু থ্ৰী ফিজিকেল টু এইটিন অৰ্থাৎ ইয়াত ওঠৰটা আয়ত আছে মোৰ প্ৰশ্নটো হৈছে হাউ মেনি ট্ৰায়েংগলছ আৰ ডে আৰ ইন দ্য ফিগাৰ পি কিউ আৰ এছ অৰ্থাৎ পি কিউ আৰ এছত কেইটা ত্ৰিভুজ আছে যদি আপোনালোকক ফিগাৰটো এনেধৰণে দিয়া থাকে আৰু আপোনালোকক ট্ৰায়েংগলছ উলিয়াবলৈ দিয়ে তেতিয়াহ'লে আপোনালোকে এই পদ্ধতিটো মনত ৰাখিব আপোনালোকে দুই ছেকেণ্ডত উত্তৰ তুলিব পাৰিব লক্ষ্য কৰক প্ৰথমতে আপুনি ইয়াত ট্ৰাইংগলছ কেইটা আছে এনেধৰণে লেখ কৰিব লেখ কৰিব এটা দুটা তিনিটা চাৰি পাঁচ ছয় সাত আঠ এনেদৰে লেখ কৰাৰ পিছত কেইটা পালে আঠটা পালে আৰু যি এটা পাব মান সেই মানটোৰ লগত দুইয়ে পূৰণ কৰি দি যিটো মান পাব সেই মানটোৱে হৈছে ট্ৰাইংগলছৰ মান অৰ্থাৎ আমি ইয়াত আঠৰ লগত দুই পূৰণ কৰি পালোঁ ষোল্ল গতিকে উত্তৰটো হৈছে ষোল্ল ধৰি লওক আপোনালোকক এনেধৰণে দিয়া আছে এনেধৰণে দিয়া থাকিলে আপোনালোকে লেখ কৰক ওৱান টু থ্ৰী ফ'ৰ অৰ্থাৎ ইয়াত চাৰিটা ট্ৰাইংগলছ আমি পালোঁ গতিকে চাৰিৰ লগত দুই পূৰণ কৰি যিটো মান পাব সেইমানটোৱে হৈছে ট্ৰাইংগলছৰ মাত অৰ্থাৎ ইয়াত আঠটা ট্ৰাইংগলছ আছে এনেধৰণে ফিগাৰ দিয়া থাকিলে আপোনালোকে তেনেধৰণে উত্তৰটো উলিয়াব যদি এনেধৰণে ফিগাৰ দিয়া থাকে তেতিয়াহ'লে আপোনালোকে ট্ৰাইংগলছ কেনেধৰণে উলিয়াব অৰ্থাৎ ইয়াতো ট্ৰাইংগলছে উলিয়াব লাগে এনেধৰণে ফিগাৰ দিয়া থাকিলে আপোনালোকে এটা দুটাকৈ যদি আমি নিয়ম মতে উলিয়াবলৈ যাওঁ তেতিয়াহ'লে বহুত সময় লাগিব সেয়েহেতু আটাইতকৈ উজু কথাটোৱেই হ'ল যে আপোনালোকে এইটো কথা মনত ৰাখি দিব ইপিনে লেখ কৰি ওৱান টু থ্ৰী ফ'ৰ ইয়াত আমি চাৰিটা পালোঁ যেতিয়া নেকি এনেধৰণে চাৰি পাওঁ তেতিয়া উত্তৰটো হয় সাতাইছ আৰু যেতিয়া আমি এনেধৰণে লেখ কৰোঁতে তিনি পাম তেতিয়া হ'ব তেৰটা আৰু যদি এনেধৰণে পাঁচটা হয়গৈ অৰ্থাৎ আৰু এঘৰ এনেধৰণে যদি বাঢ়ি পাঁচটা হয়গৈ তেতিয়াহ'লে হ'ব তাত ফৰ্টি এইট গতিকে আপোনালোকে এইটো কথাই মনত ৰাখি থ'ব ইটো নিয়ম শিকিব নালাগে মই কৈছোঁ কিয়নো সিটো নিয়ম বহুত দীঘল ইয়াৰ পৰীক্ষা যিহেতু খুব কম সময় পোৱা যায় গতিকে নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো আটাইতকৈ ইজি এনেধৰণে আপোনালোকক দিয়াৰ পিছত যদি ট্ৰাইংগলছ উলিয়াবলৈ দিয়ে তেতিয়াহ'লে আপোনালোকে কি কৰিব এনেধৰণে দিয়া থকা হ'লে আপোনালোকে পোনপ্ৰথমে কৰিব লাগে গণিবই লাগে ওৱান টু থ্ৰী ফ'ৰ আৰু কি কৰিব লাগে গোটেইকেইটা প্লাছ কৰি দিব লাগে এক দুই তিনি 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 ছয় ছয় চাৰি দহ অৰ্থাৎ উত্তৰটো হ'ল দহ এনেধৰণে দিয়া থাকিলে আপোনালোকে এনেধৰণে লেখি সম্পূৰ্ণ প্লাছ কৰি দিব যিটো মান পাব সেইটোৱেই হৈছে ট্ৰাইংগলছৰ মান ধৰি লওক আপোনালোকক এনেধৰণে দিয়া আছে তিনিটা এনেধৰণে দিয়া আছে তেতিয়াহ'লে আপোনালোকে কি কৰিব লেখ কৰক ওৱান টু দুই একে তিনি যোগ কৰি দিলে তিনি পালে গতিকে ইয়াৰ উত্তৰটো হৈছে তিনি আপোনালোকে গম পালে ট্ৰেংগলছ কেনেধৰণে উলিয়াব লাগে আপোনালোকক দিয়া আছে ৰিক্টেংগলছ অৰ্থাৎ আয়ত কেনেধৰণে উলিয়াব লাগে আমি আগৰ ভিডিঅ'টোত আয়তৰ বিষয়ে এটা ফিগাৰছত দিছিলোঁ যে যদি এনেধৰণৰ ফিগাৰছ থাকে তেতিয়াহ'লে আয়ত কেনেধৰণে উলিয়াব গতিকে আমি সেইটো আগৰ ভিডিঅ'ত কৈ আহিছোঁ সেয়েহে আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰি সেই ভিডিঅ'টো চাই ল'ব যদি এনেধৰণে থাকে তেতিয়াহ'লে কেনেকৈ আপোনালোকে ৰেক্টেংগলছ উলিয়াব ইয়াত কোনো ধৰণৰ ফৰ্মুলা নাই সেয়েহে আপোনালোকে লেখ কৰিবই লাগিব আপোনালোকে লেখ কেনেকৈ কৰিব মই দেখাই দিছোঁ চাওক পোনপ্ৰথমে আপোনালোকে প্ৰত্যেকটো সৰু সৰু ৰেক্টেংগলছক লেখ কৰি লওক এক দুই তিনি চাৰি পাঁচটা আমি ইয়াত পাঁচটা পালোঁ তাৰ নেক্সট কি কৰিব লাগে আপোনালোকে এটা এটা খণ্ডকৈ লেখ কৰি লওক এইটো এটা খণ্ড ছটা এইটো এটা খণ্ড সাতটা আঠটা নটা আৰু এনেধৰণে লেখ কৰাৰ পিছত আপোনালোকে কৰিব লাগে টুটেল এটা দহটা আৰু সেইটো এটা টুটেল এটা এঘাৰটা অৰ্থাৎ ইয়াত উত্তৰো হ'ল এঘাৰ ইয়াত এঘাৰটা ৰেক্টেংগলছ আছে নেক্সট কুৱেশ্যনটো হ'ল হাউ মেনি চাৰ্কলছ আৰ দেয়াৰ ইন দ্য ফিগাৰ্ছ ইয়াত চাৰ্কলচ কেইটা আছে আমি উলিয়াব লাগে গতিকে চাৰ্কলচ উলিয়াবলৈ হ'লেও তেনেকুৱা ধৰণৰ কোনো নিয়ম নাই গতিকে আপোনালোকে এটা কাম কৰিব এনেধৰণে চাৰ্কলছ উলিয়াবলগীয়া হ'লে পোনপ্ৰথমে একেবাৰে ওপৰৰ পৰা লেখ কৰিব আৰু যাতে খেলি মেলি নালাগে আৰু ওপৰৰ পৰা লেখ কৰিব পোনপ্ৰথমে সৰুখিনি তাৰপিছত ডাঙৰখিনি এনেধৰণে লেখ কৰি যাব চাওক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছটা আৰু এনেধৰণে লেখ কৰাৰ পিছত দেখিলে যে এইটো এটা হৈছে বিছটা আৰু এইটো এটা হৈছে একৈছটা অৰ্থাৎ ইয়াত উত্তৰ হ'ল টুৱেণ্টি ওৱান অৰ্থাৎ একৈছটা চাৰ্কলছ